शिवसगर विश्व ऐतिह्य क्षेत्र हिसाब से गढ़ार संकल्प अखिल गगोये और सही मर्मे आज विधानसभा मजिया निज समष्टिक लय बक्तव्य राखिब अखिल गगोये और 15 मिनिटर बक्तव्य राखिब विधायक अखिल गगोये शिवसगर 151টা कीर्तिचिह्नर समलर कथा उत्थापन करिब गगोये और सकलोये ए प्रस्ताव मानि लोवार आशा विधायकगराकीर जिहेतु शिवसगर तेखेते आगते विश्व ऐतिह्य क्षेत्र हिसाब से गढ़ार संकल्प लैसे और आज सदन निजर समष्टिक लय बक्तव्य राखिब गगोये 15 मिनिटर बक्तव्य राखिब विधायक अखिल गगोये आज विधानसभा अधिवेशन आज द्वितीयटो दिन और शिवसगर 151টা कीर्तिचिह्नर समलर कथा तेखेते उत्थापन करिब आजिर दिन सदन और सकलोये प्रस्ताव मानि लोवार तेखेते आशा करिछे और ए मुहूर्त अखिल गगोयर सेइ मन्तव्य आपोनाक शुनाइछो আজি মোৰ কাৰণে মোৰ বিধায়ক জীৱনৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ দিন হ'ব বুলি মই আশা কৰিছোঁ কাৰণ আজি প্ৰশ্নোত্তৰ শিতানৰ পাছতে মোৰ কাৰণে স্পেচিয়েল মেনশ্যন মোৰ যিটো মেম্বাৰছ আৱাৰ্ছ আছে মই আজি 15 মিনিট সময় মোৰ নিজৰ সমষ্টিৰ ওপৰত ভাষণ দিবৰ কাৰণে সুবিধা লাভ কৰিম ইতিমধ্যে সেই সম্পৰ্কীয় কাৰ্যসূচী ওলাইছে প্ৰশ্নোত্তৰ শিতানৰ পাছতে মই শিৱসাগৰক কিয় ঐতিহ্য ক্ষেত্ৰৰূপে প্ৰথমতে ৰাজ্যিক ঐতিহ্য ক্ষেত্ৰৰূপে তাৰ পৰৱৰ্তী সময়ত ভাৰতৰ ঐতিহ্য ক্ষেত্ৰৰূপে আৰু তাৰ পৰৱৰ্তী সময়ত ৱৰ্ল্ড হেৰিটেজ চাইটৰূপে ঘোষণা কৰিব লাগে সেই সন্দৰ্ভত মোৰ আজি 15 মিনিটৰ এটা ভাষণ আছে মই দীৰ্ঘদিন ধৰি এই সম্পৰ্কে পঢ়া শুনা কৰি আহিছিলোঁ দীৰ্ঘদিন ধৰি এই সম্পৰ্কে চৰ্চা কৰি আহিছিলোঁ তাৰ কাৰণে মই আৰ্কিঅলজিকেল যিমানবিলাক এক্ট আছে ভাৰতবৰ্ষ আৰু অসমৰ এই আটাইবিলাক পঢ়া শুনা কৰিছিলোঁ অসমৰ হিষ্ট্ৰি কম্প্ৰেহেনচিভ হিষ্ট্ৰি অৱ আসাম আৰু আমাৰ আহোম যুগৰ যিবিলাক হিষ্ট্ৰি আছিলে সেই সম্পৰ্কীয় বিষয়বিলাক পঢ়া শুনা কৰিছিলোঁ আৰু গোটেই পৃথিৱীত ৱৰ্ল্ড হেৰিটেজ চাইট কেনেকৈ একোখন ঠাইত ঘোষণা কৰা হয় বা ভাৰতবৰ্ষৰ আপোনালোকে সকলোৱে জানে যে দুখন নগৰক ইতিমধ্যে ৱৰ্ল্ড হেৰিটেজ চিটি ঘোষণা কৰা হৈছে এখন গুজৰাটৰ আহমেদাবাদ আৰু আনখন হ'ল ৰাজস্থানৰ জয়পুৰ তাৰ পৰৱৰ্তী সময়ত নিশ্চিতভাৱে আমাৰ শিৱসাগৰখনক ৱৰ্ল্ড হেৰিটেজ চাইট ৰূপে ঘোষণা কৰিব লাগে কেনেকৈ ৱৰ্ল্ড হেৰিটেজ চাইটলৈ আমি যাব পাৰোঁ তাৰ প্ৰাথমিক ষ্টেপবিলাক কেনেকুৱা হ'ব পাৰে ৱৰ্ল্ড হেৰিটেজ চাইটলৈ যোৱাৰ আগতে আমি অসমত ভাৰতবৰ্ষত বিভিন্ন এক্সপাৰ্টসকলক লৈ বিশেষজ্ঞসকলক লৈ কেনেকৈ শিৱসাগৰ সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ আমি ডকুমেণ্ট তৈয়াৰ কৰিব পাৰোঁ DPR তৈয়াৰ কৰিব পাৰোঁ সেই আটাইবিলাক বিষয়ৰ চৰ্চা কৰি সেই আটাইবিলাক বিষয়ৰ ওপৰত মই আজি অসম বিধানসভাত প্ৰশ্নোত্তৰ শিতানৰ পাছতে 15 মিনিটৰ এটা ভাষণ দিম আৰু 15 মিনিটৰ সেই ভাষণটোৰ পিছতে সেই বিষয়টোৰ ওপৰত চৰ্চা হৈ বিভাগীয় মন্ত্ৰীয়ে সেই সন্দৰ্ভত এটা বক্তব্য প্ৰদান কৰিব মই আশা কৰিম যে অসম বিধানসভাত আজি সৰ্বসন্মতিক্ৰমে অসমীয়া জাতিৰ আটাইতকৈ গৌৰৱোজ্জ্বল ঠাই অসমীয়া জাতিৰ অদ্বিতীয় ঐতিহাসিক ঠাই শিৱসাগৰ য'ত 551টা ঐতিহাসিক চিহ্ন কীৰ্তিচিহ্ন বা ঐতিহাসিক সমল একে ঠাইতে সংৰক্ষিত হৈ আছে থুপ খাই আছে 551টা সেই শিৱসাগৰ অসমীয়া জাতিৰ আপোনালোকে জানে যে গোটেই পৃথিৱীত আহোমসকলে একেৰাহে শাসন কৰা 600 বছৰ শাসন কৰা গোটেই পৃথিৱীত এনেকুৱা ৰাজবংশ খুব কম আছে আৰু সেই ৰাজবংশৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰাজধানী চহৰ শিৱসাগৰখনক শিৱসাগৰখন হ'ল আমাৰ সমগ্ৰ অসমীয়া জাতিটোৰ আটাইতকৈ ঐতিহ্যপূৰ্ণ আৰু আটাইতকৈ সন্মানীয় ইতিহাসসম্পন্ন ঠাই গতিকে শিৱসাগৰখনক ঐতিহ্য ক্ষেত্ৰ বা ঐতিহ্য নগৰী ৰূপে ঘোষণা কৰাটো কেৱল শিৱসাগৰৰ বিধায়কজনৰ দায়িত্ব নহয় এই দায়িত্ব সমগ্ৰ অসম চৰকাৰখনৰ এই দায়িত্ব আমাৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰীৰ এই দায়িত্ব মুখ্যমন্ত্ৰীৰ এই দায়িত্ব বিধানসভাখনৰ আৰু এই দায়িত্ব সমগ্ৰ অসমীয়া জাতিটো গতিকে আজি মই মুকলিমূৰীয়াকৈ অসম চৰকাৰ আৰু অসম বিধানসভাৰ 126জন বিধায়কক অনুৰোধ জনাম যাতে তেখেতসকলে সকলোৱে মিলি
ইয়াত কোনে অখিল গগৈ উত্থাপন কৰিছে কাৰণে বিষয়টো গুৰুত্বহীন কৰা হওক বুলি নাভাবি অসমীয়া জাতিৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ঠাইখন আটাইতকৈ ঐতিহাসিক ঠাইখন শিৱসাগৰক যাতে আমি প্ৰথমতে ৰাজ্যিক ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা কৰিব পাৰোঁ। মই আপোনালোকক এটাই কথা ক'ব খুজিছোঁ যে প্ৰথমতে ৰাজ্যিক ঐতিহ্য ক্ষেত্ৰৰূপে ঘোষণা কৰা হওক, তাৰপিছত ভাৰতৰ ঐতিহ্য চিটি হিচাপে ঘোষণা কৰা হওক, তার পরবর্তী সময়ত ওয়ার্ল্ড হেরিটেজ সাইট রূপে ঘোষণা করা হোক, তার কারণে আজি মই মূল বক্তব্য প্রদান করিম। তার লগত আইনের দরকারি অংশবিলাক গাঁথি দিছো, তার লগত হিস্ট্রির দরকারি অংশবিলাক গাঁথি দিছো, তার লগত 151টা ঐতিহাসিক সমলৰ সকলোবিলাক তথ্য গাঁথি দিছো, যাতে আজি অসম সরকার আর অসম বিধানসভায় সর্বসম্মতিক্রমে শিবসাগরক সুরক্ষিত করবর কারণে শিবসাগরক ঐতিহ্য নগর বা ঐতিহ্য পূর্ণ ঠাই রূপে ঘোষণা করবর কারণে ব্যবস্থা গ্রহণ করে। ধন্যবাদ। মোক কেবল দুটা দিনত চারিটা প্রশ্ন এতিয়ালৈকে রিজেক্ট করা হয়েছে আর আটাইকটা গুরুত্বপূর্ণ রাজনৈতিক প্রশ্ন রিজেক্ট করা হয়েছে। কালির দিন আটাইতকৈ মূল গুরুত্বপূর্ণ প্রশ্নটো আছিলে যে কা আন্দোলন সম্পর্কীয় নাগরিকত্ব সংশোধনী আইন 2019 এই সম্পর্কে এই আইনখনে অসমৰ ৰাজনীতিত আৰু অসমৰ সমাজত কেনেকুৱা প্ৰভাৱ পেলাব তাৰ ওপৰত মোৰ প্ৰশ্ন আছিলে। প্ৰশ্ন আছিলে যে কা বিৰোধী আন্দোলনৰ সময়ত অসমত কিমানটা পথ অৱৰোধৰ ঘটনা বা কিমানটা আন্দোলন সংঘটিত হৈছিলে, কিমানটা অসম পুলিচে কিমান লাঠিচাৰ্জৰ ঘটনা ঘটাইছিলে, কিমান কন্দুৱা গেছ প্ৰয়োগ কৰিছিলে আর কিমান গুলিচালনার ঘটনা সংঘটিত করেছিল, তার ফলস্বরূপে কিমান আঘাতপ্রাপ্ত হয়েছিল, কিমানের মৃত্যু হয়েছিল আর পুলিশ কিমান পরিমাণে বা নিরাপত্তারক্ষী কিমান পরিমাণে আঘাতপ্রাপ্ত হয়েছিল তার তালিকা বিচারিছিল। তারপর মই বিচারিছিল যে অসম সরকারক সুধিছিল গৃহমন্ত্রী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক, এই মোৰ পোনপটীয়া প্রশ্ন আছিল। মই ভাবিছিলোঁ যে ফেস টু ফেস হিমন্ত বিশ্ব শর্মার লগত মই কা সম্পর্কে আলোচনা কৰিবলৈ পাম, প্রশ্ন করবলে পাম, তার উত্তর সম্মুখ মূর মুখের আগত দিব লাগিব। তাক মই খুঁজেছিল যে যদি কা প্রয়োগ করা হয় তেতিয়াহলে লগে লগে সেই প্রয়োগ করার ফলস্বরূপে অসমত কিমানজন মানুষে বিদেশীয় নাগরিকত্ব লাভ করব, আফগানিস্তানের কিমানজনে, পাকিস্তানের কিমানজনে আর বাংলাদেশের কিমানজন বিদেশী নাগরিকে অসমত লগে লগে নাগরিকত্ব লাভ করব, আর ভবিষ্যতে এইবিলাক দেশৰ পৰা অসমলৈ কিমান বিদেশী অহাৰ সম্ভাৱনা থাকি যাব, এই প্ৰশ্নটো মই কৰিছিলোঁ। আৰু কৰিছিলোঁ যে কেন্দ্ৰীয় চৰকাৰে কা প্ৰয়োগ কৰাৰ আগতে বা কাখন গৃহীত হোৱাৰ পাছতো এতিয়ালৈকে যিহেতু ইয়াৰ ৰুলছ ফ্ৰেম হোৱা নাই, কাৰ্যকৰী কৰিব পৰা নাই, তাৰ আগতে অসম চৰকাৰ বা ৰাজ্য চৰকাৰবিলাকক বাংলাদেশ আফগানিস্তান আৰু পাকিস্তানৰ সেই বিদেশী লোকসকলক কি কি সুবিধা প্রদান করবর কারণে মাটি বা অন্যান্য সরকারি চাকরি ব্যবসায় বাণিজ্যর কি কি সা সুবিধা দিবর কারণে সরকারে কেন্দ্রীয় সরকার রাজ্য সরকার নির্দেশ দিছে, তার সমস্ত তালিকা মোক লাগে বলে, তার সমস্ত নোটিফিকেশন বিলাক মোক লাগে বলে অনুরোধ করেছিল। কিন্তু দুর্ভাগ্যর কথা কা আন্দোলনের সেই প্রশ্নটি রিজেক্ট করা হল। তার উপরে অত্যন্ত গুরুত্বপূর্ণ আরো তিনটা প্রশ্ন রিজেক্ট করা হয়েছে। আচরিত আটাইতকৈ গুরুত্বপূর্ণ আর মূল এক নম্বর প্রশ্নটি সব দে, কালির দিন তো মূল এক নম্বর প্রিফারেন্স প্রশ্নটি স্টার প্রশ্নর এক নম্বর প্রিফারেন্স প্রশ্নটি আসলে কা, ঠিক তেনেদরে আজিও কেবাটা প্রশ্ন মূল রিজেক্ট, আজিও দুটা প্রশ্ন রিজেক্ট করা হয়েছে। আনহাতে মোক যেবিলাক উত্তর দিছে আশ্চর্যজনকভাবে সেই উত্তরবিলাক একেবারে পালমরা, লিখিত উত্তর দিছে মূল স্টার কোয়েশনবিলাক লিখিত প্রশ্ন। আর আসলে অখিল গগৈ আজি বিধানসভা অধিবেশনের বাজেট অধিবেশনের দ্বিতীয় দিনের প্রাক মুহূর্তত এয়া সাংবাদিকের আগত করা তেখেতের মন্তব্য, আর তেখেতে কৈছে যে শিবসাগরক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে গড়ে তোলার যে তেখেতের সংকল্প আজি সদনের মজিয়া তেখেতে সেয়া উত্থাপন করব, বক্তব্য রাখবেন।